29 লাখ সাবস্ক্রাইবারে বর্তমান ঢেকিয়াজুলির এজন যুবক সোনু ছেত্রীয়ে সবাতোকৈ জনপ্রিয় ইউটিউবার ডিম্পু বড়াকু চেয়ার পেলাবলৈ সক্ষম হয়েছে। ঢেকিয়াজুলির সোনু ছেত্রীর বর্তমানের সাবস্ক্রাইবারের সংখ্যা হল 2.9 মিলিয়ন। ইয়ার বিপরীতে ডিম্পু বড়ার সাবস্ক্রাইবারের সংখ্যা হল 2.8 মিলিয়ন। সোনু ভ্লগস নামের ইউটিউব চ্যানেলত ভ্লগ ভিডিও প্রস্তুত করে ইউটিউবত আপলোড দি জনপ্রিয় হয়ে পড়া সোনু ছেত্রীয়ে ভ্লগ ভিডিওর বাইরেও ইতিমধ্যে গেমিং চ্যানেলকে ধরে কেবাটাও ইউটিউব চ্যানেল খুলি থাকে। উল্লেখ্য যে কোভিডকালীন পরিস্থিতিত অভিশাপ নহয় আশীর্বাদ স্বরূপ হয়ে পড়া ঢেকিয়াজুলি তথা দেখার ভিতর আগশারী এগারী ইউটিউবার হল সোনু ছেত্রী। আজি আমার সম্মুখত আছে সোনু ছেত্রী। ধন্যবাদ। আমার কারণে গৌরব কঢ়িয়াই আনিছে 1 মিলিয়ন সাবস্ক্রাইবার, 2 মিলিয়ন হয়েছে, টু মিলিয়নের উপর সাবস্ক্রাইবার বর্তমান সম্পন্ন হয়েছে আর এই বছর একটা বিশেষভাবে স্বীকৃতি পাইছে। সেইভাবে আমার তরফের মই সঞ্জয় বৰুৱা আর আমার ফলপা মূল নিউজ পেজের ফলপা আর আমার এখন সোসাইটি আছে কেউ সোসাইটি বলে তো আমি এখন ফুলাম নমুচয়া আদরণি জানাইছো। ধন্যবাদ। অতিরিক্ত সকলো আছে আমার তুমি বর্তমান টপ ইউটিউবার হয়েছে, 2 মিলিয়ন সাবস্ক্রাইব ক্রস করেছে, তোমার অনুভব কেনেকুৱা? হয়, বহুতে ভাল লাগিছে। মই এতিয়া নাম্বার 1 ব্লগার হবলে সক্ষম হয়েছো অসমৰ ভিতৰত। সো মোৰ যিমান কেইটা সাপোর্টার আছে সবকে থ্যাংক ইউ, আর এনেকৈ সাপোর্ট কৰি থাকক, মই আগলৈ আৰু আগবাঢ়ি যাব পাৰিম, এনেকৈ লাগে মোক, এনেকৈ অনুভৱ হয়। আর আপোনালোকে মোক সাপোর্ট কৰি গলে মই বহুতখিনি কৰিব পাৰিম, আমাৰ অসমৰ বাবে হোক বা মোৰ শহীদ নগৰী ঢেকিয়াজুলিৰ বাবে হোক। তোমাৰ ভৱিষ্যতৰ পৰিকল্পনা? মোৰ ভৱিষ্যতৰ পৰিকল্পনা এইটোৱে আছে যে মোৰ ঘৰত আহিবলৈ এটা ৰাস্তা নাই। বাৰিষা কালত মই নিজৰ যান বাহন বাইকখিনি যিখিনি আছে এইটো আনৰ ঘৰত থবলগীয়া হয়। সেইটো সেইবাবে মই নিজৰ ঘৰৰ আগত যোনটো ৰাস্তা আছে এইটো ৰাস্তাটো মই অলপ ঠিক কৰিবলৈ চেষ্টা কৰিম। তাৰপিছত হ'ল যে যিমানকেইটা দুখীয়াকেইটা আছে ইহঁতক মই অলপ সহায় কৰিম বুলি ভাবিছোঁ, মোৰ পৰা যিমান হ'ব পাৰে। নতুন প্ৰজন্মই তোমাক দেখি দেখি আগবাঢ়ি আহিবলৈ লৈছে ইউটিউবলৈ, তেওঁলোকক তুমি কি ক'বা? হয়, যোনে ভাবি আছে যে মই ইউটিউব কৰিম, এইটো কৰিম, সেইটো কৰিম, মই এইটোৱে কথা ক'ম যে আপোনাক যিটো ইণ্টাৰেষ্ট আছে, যি ইণ্টাৰেষ্ট লাগিছে যে আপুনি সঁচাই এইটোৱে কৰিম বুলি ভাবিছে, যদি আপুনি এইটোৱে চিজক ফ'কাছ কৰক, এইটোৱে বস্তুক লৈ ফ'কাছ কৰি কিনে যাওক, আগবাঢ়ি যাব আপুনি এদিন না এদিন। যদি আপোনাৰ মানে মনটো উথল পুথল হৈ থাকে আনৰ কথা শুনি কিনে আপুনি ইউটিউবত আহি যায়, তেতিয়াহ'লে মানে ছাকচেছ হ'বলৈ অলপ কঠিনে হয়। আৰু যেতিয়া আপুনি ইউটিউব কৰে তেতিয়াহ'লে মানে ফুল ফ'কাছ দিব লাগিব আৰু দিন ৰাতি গোটেই একে কৰি চলিব লাগিব, তেতিয়াহ'লে আপুনি মানে ছাকচেছ হ'ব পাৰিব। এনে মানে এইটো কৰিলে আৰু বেলেগৰ কথা শুনি আপোনাক বেলেগ চিজৰ ইণ্টাৰেষ্ট আছে আৰু বেলেগৰ দেখি কিনে আপুনি ভাবি আছে যে নাই ইটো এনেকুৱা ব্লগ বনাই আছে, ইটো এনেকুৱা ভিডিঅ' বনাই আছে, ময়ো তেনেকুৱা ভিডিঅ' বনালে ময়ো ছাকচেছ হৈ যাম, এনেকুৱা ক'লে নচলিব বাৰু। অসমৰ বাদে অসমৰ বাহিৰৰ ইউটিউবাৰ্ছ আৰু অসমৰ ইউটিউবাৰ্ছৰ মাজত পার্থক্যতো বাৰু তেনেকৈ একো নাই, হলেও মানে আমাৰ অসমৰ কিছুমান ইউটিউবাৰ আছে যোনে হিন্দী ভিডিঅ' বনোৱা আদাৰ ষ্টেটৰ ইউটিউবাৰক আমাৰ অসমত আনে, খোলাম গামোচাৰে জাপিৰে হওক যিয়ে হওক, আমাৰ যিকোনো ট্ৰেডিশ্যনেল বস্তুৰে ইহঁতক বহুত সন্মান দিয়ে। কিন্তু পার্থক্যটো ইমানে দেখা পাওঁ যে মই আমাৰ অসমৰ ইউটিউবাৰক বাহিৰৰ ষ্টেটত নামাতে আৰু কোনো মিটাপত নামাতে ইহঁতক, আৰু সন্মান সিহঁতৰ ট্ৰেডিশ্যনেল বস্তুৰে সন্মান দিয়াও আজিলৈকে মই দেখা পোৱা নাই। চ' এইটোৱে মোক অলপ বেয়া লাগে আৰু আৰু এইটোৱে নহওক বুলি ময়ো হিন্দীত ভিডিঅ' বনাবলৈ ধৰিছিলোঁ। তোমাৰ কামত তোমাৰ মা দেউতা আৰু পত্নীয়ে কিদৰে সহযোগ কৰে? মোৰ এতিয়াতো সহযোগ বহুতেই ভাল, আগত নাছিল বাৰু এনেকুৱা। যেতিয়া মই বিয়াও পতা নাছিলোঁ তেতিয়া মা দেউতাও ভাবি আছিল যে ই কি হৈ গ'ল, কি কৰি আছো তই, এটা কিবা চাকৰি চাকৰিৰ পিছত দৌৰ মাৰ এনেকুৱা কৰি আছিলে, কৈ আছিলে। কিন্তু মই কাৰো নুখুলিলোঁ, মই নিজৰ মনৰ শুনিলোঁ। আৰু যেতিয়া মই আৰ্নিং কৰিব ষ্টাৰ্ট কৰিলোঁ, পইচা কমাবলৈ ষ্টাৰ্ট কৰিলোঁ, তেতিয়া মোক মানে চবেই ছাপৰ্ট কৰিব ধৰিলে আৰু। ভৱিষ্যতলৈ তুমি ব্লগিঙৰ জৰিয়তে কেনেধৰণৰ ভিডিঅ'ত মনোনিৱেশ কৰিম বুলি ভাবিছা? হয়, ভৱিষ্যতে মানে যিকোনো ট্ৰেণ্ড আহে, কিন্তু যেতিয়া আমি ট্ৰেণ্ডক ধৰি কিনে চলোঁ মানে ট্ৰেণ্ডিং বস্তু থাকেতো এটা, এইটো যেনেকুৱা জেনেৰেশ্যনৰ মানুহে যেনেকৈ চাব বিচাৰে মানে ট্ৰেণ্ডিং বস্তুকেইটা, সেই ট্ৰেণ্ডিং বস্তুকে লৈ মই চলিম বুলি ভাবিছোঁ। আৰু মই এটাই কথা ক'ম যে যোনকেইটা নতুন ইউটিউবাৰ আছে ইহঁতকো মই ইমানে ছাজেষ্ট কৰিম যে যিকোনো বস্তু ট্ৰেণ্ডিঙত চলি আছে এইটো বস্তুক ধৰি কিনে বনাব লাগিব, কিন্তু ট্ৰেণ্ডৰ বস্তুৱে চলিব। এতিয়া মানে আপুনি ভাবি লওক, আগৰ জামানাৰ ফিল্ম বনালেতো নচলে না, এতিয়া এতিয়াৰ জামানাৰ যেনেকৈ আছে, যেনেকৈ VFX ইউজ হৈ আছে, যেনেকা ষ্টৰী এটকেইটা আছে, তেনেকৈ বনালে চলিব, আগৰ কেইটাতো নচলে। সেইবাবে মানে যিজন নতুন নতুন ওলাই থাকিব মই আৰু এডভান্স হৈ হৈ যাম আৰু।
ভৱিষ্যত প্ৰজন্মই তোমাক কি হিচাপে মনত ৰখাটো বিচৰা? মোৰ এইটোৱে ভাবিম তেনে কথাটো বাৰু এতিয়ালৈকে মই ইমান ভবা নাই আৰু কি হিচাপে ৰাখিব হয় না, কাৰণ মানুহৰ মনৰ বুজি নাপাওঁ আৰু কাৰো মনৰ তেনে মনৰ কি কি ভাৱ থাকে এইটো বুজি পোৱা নাযায়। হ'লেও মানে মানুহে মোক এটাই কওক যে মানে ই ইউটিউবৰ পৰা আজি ইমানখিনি কৰিলে আমাৰ কাৰণেও কিবা এটা ভাল কৰি গ'লি, তো তেনেকৈ মনত ৰাখক আৰু মোক এইটোৱে বুলি মই আশা কৰোঁ। হয় শ্বহীদ নগৰী ঢেকিয়াজুলি মই আজি যিমান মোৰ ফালৰ পৰা হ'ব পাৰে মই যিমান কোচিছ কৰিব পাৰোঁ, মানে যিমানখিনি কৰি কিনে মই মোৰ শ্বহীদ নগৰীক দেখাব পাৰোঁ, ঢেকিয়াজুলিক দেখাব পাৰোঁ। মই ইমানে মানে আজিলৈকে মানে এনেকুৱা ভিডিঅ' নাই যে মই মানে যাতে মোৰ ঢেকিয়াজুলি টাউনক নাই দেখুওৱা বা তাৰ নাম নাই লোৱা। আনগিনত ভিডিঅ' আছে আৰু মই এনেকৈ মোৰ শ্বহীদ নগৰী ঢেকিয়াজুলিক প্ৰমোট কৰি থাকিম আৰু সদায় কৰিয়ে থাকিম, আৰু তাৰ বাবে মই কিবা এটা হ'লেও ভাল কাম কৰিবলৈ চেষ্টা কৰিম। অসমত বিভিন্ন জাতি ধৰ্ম বৰ্ণ ভাষাভাষী লোক বাস কৰে, সকলোৰে মাজত তোমাৰ প্ৰভাৱক লৈ কিদৰে আগবাঢ়িম বুলি ভাবিছা? হয় এইটো নিশ্চয় এইটো যোনেও ভাবিব পাৰোঁ, কাৰণ মই এটা কথা কওঁ যে আমাৰ অসমত বিভিন্ন জাতিৰ বিভিন্ন ৰং ৰূপৰ মানুহ থাকে। চ' কিছুমানে ভাবে, কিছুমানে মোক এইটোও কয় যে তই অসমত থাকি কিনে অসমৰ বায়ু পানী খাই কিনে কিয় অসমীয়াত ভিডিঅ' বনোৱা নহয়, তই কিয় হিন্দীত ভিডিঅ' বনাওঁ? চ' মানুহৰ ভাষাটো চাব নালাগে মানুহে, মানুহৰ কামটোৱে চাব লাগে, তাৰ কৰ্মই হ'ল চবতকৈ ডাঙৰ ধৰ্ম। সেইবাবে মই যিকোনো ভাষাৰে বনাওঁ মই ভিডিঅ', এইটো মাইণ্ড নকৰিব আৰু মোৰ আমাৰ অসমৰ যিখিনি কালচাৰ আছে, কালচাৰেল প্ৰগ্ৰামকেইটা হৈ থাকে, বহুতকেইটা আছে, বিহু চিহু হ'ল, এইকেইটা মই দেখাবলৈ চেষ্টা কৰিম আৰু যিমানখিনিলৈকে মানুহে জানিব ইমানে ভাল হ'ব। চ' তেনেকৈ আৰু প্ৰমোট গৈয়ে কৰিয়ে থাকিম নেশ্যনেল লেভেললৈকে আৰু ইমানে আৰু। হয় ইউটিউবৰ বাদে মোৰ মানে এটা বিজনেছ প্লান মই কৰি আছোঁ, এতিয়াতো বাৰু কৰিলোঁ হয় মই, কিন্তু অলপ প্ৰব্লেম হোৱাৰ পাৰ্চনেল প্ৰব্লেম হোৱাৰ কাৰণে মই কৰা নাই। মই ফিউচাৰত গৈ কিনে কিবা কাপোৰ দোকান চোকান কিবা খুলিম বুলি ভাবিছোঁ আৰু। হয় আবি জনাত তুমি ভাৰতবৰ্ষৰ প্ৰসিদ্ধ ইউটিউব চেনেল জোছ টকছত নিমন্ত্ৰিত হৈছিলা, সেই অভিজ্ঞতাৰ বিষয়ে দুই এষাৰ আমাক জনাবা নেকি? হয় মই নিজকে নিজে প্ৰাউড ফিল কৰোঁ যে, কাৰণ জোছ টকটো হ'ল এটা মানে জ্ঞানৰ ভাণ্ডাৰে বুলি ক'ব পাৰি তাক, কাৰণ হ'ল মানে তাত বহুতকেইটা ছাকচেছফুল মানুহকেইটা আহে, IAS IPS অফিচাৰকেইটা আহি কিনে নিজৰ ইণ্টাৰভিউ দিয়ে, নিজৰ লাইফ ষ্টৰী শুনায়, আৰু ইউটিউবাৰকেইটাও বহুত ডাঙৰ ডাঙৰ মানুহকেইটা আহে, মানে যিমানকেইটা আছে ছাকচেছফুল মানুহকেইটা তাত আহি কিনে নিজৰ নিজৰ লাইফ ষ্টৰীটো শুনায়। চ' তেনেকুৱা জেগাত নৰ্থ ইষ্টৰ পৰা প্ৰথমবাৰ মোক মাতিছিলে আৰু মই মানে তেতিয়া মই ফাৰ্ষ্ট টাইমে তেনেকুৱা প্ৰগ্ৰামত গৈছিলোঁ আৰু তাতে মোৰ ইণ্টাৰভিউকেইটা হ'ল আৰু আগে পিছে কেমেৰা দেখি কিনে মানে মোক বহুত ভয় লাগিছিলে, কিন্তু মই নিজে চেষ্টা কৰি কিনে মই দিলোঁ আৰু আজি মই মানে মই নিজকে নিজে প্ৰাউড ফিল কৰোঁ যে এনেকুৱা জেগাতো মই গৈছিলোঁ আজি অসমৰ পৰা, যোন নেকি মানে এতিয়াতো গৈছে বাৰু কিন্তু মই প্ৰথম আছিলোঁ জ্যেষ্ঠ কত যোৱা। আপোনাৰ শ্ৰীমানৰ সফলতাত আপোনাৰ অনুভৱ কেনেকৈ ব্যক্ত কৰিব? বহুত ভাল লাগিছে, আমি দুজনে মিলি বহুত কষ্ট কৰিছোঁ, আপোনালোকে আমাক বহুত মৰম দিছে, সেইকাৰণে মানে বহুত ভাল লাগিছে। মানে মোৰ যিমান আছিলে মই যিমান এফৰ্ট ডালোঁ মোৰ ভিডিঅ' বনাওঁতে, তাতে মোৰ ৱাইফৰো ইমানে থাকে, আমি দুজনে মানে মিলি কিনে মানে কষ্ট কৰোঁ আৰু সেইকাৰণে ইয়াৰ কাৰণে মই ক'ম যে মানে ইয়াৰ কাৰণে মই আজি ইয়ালৈকে পাইছোঁ। চ' ফাৰ্ষ্ট অফ অলটো ইয়ে আহিব আৰু তাৰপিছতে মই আহিম। আপোনালোকে ইমানবোৰ আগবঢ়া, আপোনাৰ এটা নিজৰ নিজস্ব এটা জাৰ্ণি আছে, হয় আৰু আপোনাৰ দুইজনৰো এটা জাৰ্ণি আছে, হয় প্ৰথমতে জানিব বিচাৰিম আপোনাৰ দুইজনৰ জাৰ্ণিটোৰ বিষয়ে। দুইজনৰ জাৰ্ণিৰ বিষয়ে মানে আমি দুটাই যেতিয়া বিয়া কৰিলোঁ তেনেকৈ মানে মই ইয়াক মানে এনেই চবেই ৰাজি নাছিলে বাৰু, মোৰ ঘৰৰো ইমান ৰাজি নাছিলে, ইয়াৰ ঘৰৰো ইমান ৰাজি নাছিলে, মানা নাছিলে বাৰু। আৰু ইয়াক মই যেতিয়া পলাই আনিলোঁ তেতিয়া মানে মই গেমিং চেনেলে চলাই আছিলোঁ তেতিয়া, আৰু গেমিং চেনেলৰ দমতে মই মানে তেতিয়া লাগিলে মানে টকা পইচা অলপ আহি আছিল, মানে খাওঁটো বাঢ়ি যায় মানে, সেইকাৰণে মানে ইয়াক আনিলোঁ যে মোক লাগিলে যে এতিয়া মই মোৰ পৰিবাৰটো চলাব পাৰিম, মোৰ পৰিয়ালটো চলাব পাৰিম বুলি, আৰু তেতিয়া মই ইয়াক আনিলোঁ। তাৰপিছত আমি দুজনে মানে মিলি কিনে প্লান কৰিলোঁ যে এটা ব্লগ চেনেলো খুলিম, ব্লগ চেনেলত গ'লে মানে বহুতে আমাক চিনি পাব, ফেচ ভেলু বাঢ়িব, তেনেকৈ আছিলে আৰু। আৰু সেইকাৰণে আমি দুজনে ব্লগ চেনেল খুলিলোঁ আৰু তাৰপিছৰ পৰাই মানে ই মোক লগতে মোৰ লগতে ভিডিঅ' বনাই কিনে আহিলে, মই যিমান কৰোঁ মোৰ ভিডিঅ'ৰ কাৰণে ইও ইমানে কষ্ট কৰে আৰু আজি ইয়ালৈকে পাই গ'লোঁ আৰু। আপোনাৰ পুত্ৰৰ সফলতা আপোনাৰ অনুভৱ কেনেকুৱা? আমাৰ পুত্ৰটো আমি দেখিছোঁ যিমান আছে লগৰীয়াবিলাক পুত্ৰটো চবেতৰে ভালেই পৰীক্ষা কৰি দেখাইছে আৰু আমাক মা দেউতা হোৱাৰ কাৰণে, আমাৰ পুত্ৰ হোৱাৰ কাৰণে আমাৰ মনটো অলপ ভাল গৌৰৱ লাগিছে, আমাৰ পুত্ৰ ইমান ওপৰতো উঠিলে, চবেই চিনে, চবেই সন্মান দিছে আৰু আমিও সন্মান পাইছোঁ,
এইটো আমি বহুত ভাল পাইছোঁ। আমাৰ পিতৃ মাতৃৰ কথা এনেকৈ আশীৰ্বাদ থাকিব লাগে আমাৰ ঘৰত, আমাৰ বংশত। আৰু সবে ইয়াৰ বন্ধু যিমান আছে সবেই সন্মান পাব লাগে, সবেও সন্মান দিব ইয়াক, এইটো আমি বিচাৰ পাইছোঁ। আপোনাৰ পুত্ৰ আজি এনেকুৱা সফলতাত আপোনাৰ অনুভৱ কেনেকুৱা? হয়, ভাল লাগিছে। আমাৰ পুত্ৰ আৰু আগবাঢ়ি গৈছে, এইটোৱে ভাবে মা দেউতাটো সবৰে আগবাঢ়ি যোৱাটো ভাল লাগিছে। এনেকুৱা আগবাঢ়ি যাব বুলি আমি কেতিয়াও ভবা নাছিলোঁ আগত, তেওঁৰ ভালে লাগিছে। তেতিয়া আমি উল্টাই গালি পাৰি আছিলোঁ, সি গোটেই ৰাতি চিঞৰি থাকে, ঘৰৰ মানুহকেইটা শুব নিদিয়ে বুলি মানে তেনেকুৱা গালি পাৰি আছোঁ। আমি এনেকৈ ইউটিউব চেনেলৰ পৰা এনেকুৱা হেৰি হ'ব বুলিতো নাজানিছিলোঁ, এইটো আমাক এইবিলাকতো নাজানাই হৈছিল আগত। তেতিয়াই আমি জানিলোঁ যে ইউটিউব চেনেল মোবাইল চলাইখিনি এনেকৈ আগবাঢ়ি যাব পাৰে বুলি, তেতিয়াৰ ভাল লাগিছে আমাক। ভৱিষ্যতে এনেকৈ আগবাঢ়ি যাওক, আমাৰ ল'ৰা আমাৰ মা দেউতাক নাম কৰক, সবৰ আশীৰ্বাদ এনেই ভাবিছে আৰু।